আজি কথা সাহিত্যে হোমেন বৰগোহাঁইৰ 91 সংখ্যক জন্মদিবস হোমেন বৰগোহাঁইৰ জন্মদিবস উপলক্ষে সাহিত্যিক পেনচন প্রদান অনুষ্ঠান কেবিনেটৰ সিদ্ধান্ত মৰ্মে এই ব্যৱস্থা ৰাজ্য চৰকাৰ উচ্চ শিক্ষা বিভাগৰ উদ্যোগত কলাক্ষেত্ৰত এই অনুষ্ঠানৰ আয়োজন অনুষ্ঠানত ৰাজ্যৰ 23 গৰাকী সাহিত্যিকলৈ সাহিত্যিক পেনচন আগবঢ়োৱা হৈছে অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ শিক্ষামন্ত্ৰী ৰনোজ বেগৰ শিক্ষা উপদেষ্টা ডক্টৰ ননী গোপাল মহন্তও অংশগ্ৰহণ কৰিছে অনুষ্ঠানত আৰু এই অনুষ্ঠানত নিৰ্দিষ্ট বক্তা হিচাপে অংশগ্ৰহণ কৰিছে সাহিত্যিক ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰী আজি কথা সাহিত্যে হোমেন বৰগোহাঁইৰ 91 সংখ্যক জন্মদিবস হোমেন বৰগোহাঁইৰ জন্মদিবস উপলক্ষে সাহিত্যিক পেনচন প্রদান অনুষ্ঠান কেবিনেটৰ সিদ্ধান্ত মৰ্মে এই ব্যৱস্থা ৰাজ্য চৰকাৰ উচ্চ শিক্ষা বিভাগৰ উদ্যোগত কলাক্ষেত্ৰত এই অনুষ্ঠানৰ আয়োজন অনুষ্ঠানত ৰাজ্যৰ 23 গৰাকী সাহিত্যিকলৈ সাহিত্যিক পেনচন আগবঢ়োৱা হৈছে অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ শিক্ষামন্ত্ৰী ৰনোজ বেগৰ শিক্ষা উপদেষ্টা ডক্টৰ ননী গোপাল মহন্তও অংশগ্ৰহণ কৰিছে অনুষ্ঠানত আৰু এই অনুষ্ঠানত নিৰ্দিষ্ট বক্তা হিচাপে অংশগ্ৰহণ কৰিছে সাহিত্যিক ফণীন্দ্ৰ কুমাৰ দেৱ চৌধুৰীয়ে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।